সেলফি জোনত পরিণত হয়েছে 91 সংখ্যক বৰমা বাৰোৱাৰী দুর্গা পূজাস্থলীত সাজি তোলা রংঘর। বাক্সার 91 সংখ্যক বৰমা বাৰোৱাৰী দুর্গা পূজা 9 অক্টোবৰৰ পৰা 5 দিনীয়া বর্ণাঢ্য কার্যসূচীৰে অনুষ্ঠিত হৈছে। হাজার হাজার ভক্তর সমাগমেরে ভরি পৰিছে পূজাস্থলী। বৃহৎ এলেকা সামৰি থকা পূজাস্থলীত মৰাপাগলা দিয়া নৈৰ আন্তপাৰত সাজি তোলা হৈছে এটা আটকধুনীয়া রংঘর। এমাহজোৰা পৰিকল্পনাৰে নলবাৰীৰ আব্দুল মজিদে সাজি তুলিছে এই রংঘর। পূজা চাবলৈ অহা প্ৰতিগৰাকী ভক্ত দৰ্শনাৰ্থীৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ উঠিছে এই রংঘর। সকলোৱে নিজৰ বন্ধু আত্মীয়ৰ সৈতে এই রংঘৰৰ বাকৰিত তুলিছে সেলফি। পূজা পৰিচালনা সমিতিয়ে জানিবলৈ দিয়া অনুসৰি পূজা চাবলৈ অহা প্ৰতিগৰাকী ভক্তই সমন্বয় সাকৰে মৰাপাগলা দিয়া নৈৰ পাৰতে থকা রংঘর উপভোগ কৰে। সংখ্যক বৰমা বাৰোৱাৰী দুৰ্গা পূজাৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজৰ এই চেনেলৰ জৰিয়তে মই শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। দুৰ্গা পূজাৰ লগত সংগতি ৰাখি আমি এই পূজাস্থলীতে চিৰিয়াখানাৰ লগত এটি ৰংঘৰ নিৰ্মাণ কৰিছোঁ আৰু এই ৰংঘৰটোতে অজস্ৰ জনসমুদ্ৰ হৈছে আৰু এই জনসমুদ্ৰ এটি চেলফি পইণ্টলৈ হৈছে। সমূহ ভক্তবান ৰাইজকে আমি দুৰ্গা পূজাৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ। সকলোৱে চেলফি উঠিছে। যোৱাকালি ইয়াত গধূলি আমি ভলেণ্টিয়াৰ নিয়োগ কৰিব লগা হৈছে। 10-15 হাজাৰ মানুহ ইয়াত হৈছে। আজিও ৰাতিপুৱাৰ পৰা যদিও বৰুণ দেৱতাই বৰষুণ দিছে, বৰুণ দেৱতাৰ বৰষুণক নেওচি হলেও মানুহ অজস্ৰ মানুহৰ এতিয়ালৈকে 10-15 হাজাৰ মানুহৰ জনসমক্ৰম ঘটিছে। এইটো নলবাৰীৰ আব্দুল মজিবে বনাইছে। আচ্ছা, কেন্দ্ৰবিন্দু হৈছে কিয় মনলৈ আহিল এনেকুৱা কিবা এটা? আচলতে আমি আমাৰ যিখিনি এতিয়া আমি স্মৃতি, য'ত শিৱসাগৰৰ পৰা আমি বহুতো ল'ৰা ছোৱালীয়ে ৰংঘৰ, কাৰেংঘৰ বা তলাতল ঘৰ এইখিনিৰ কথা কৈ থাকে। আমি বৰমা দুৰ্গা পূজাই আমি এমাহ আগৰ পৰা পৰিকল্পনা কৰিছোঁ যে আমি ৰংঘৰটো এই ইয়াত বনাম। আমি চিৰিয়াখানাৰ লগত সংগতি ৰাখি ইয়াত ৰংঘৰটো বনাম। আজি 10 দিনৰ পৰাই বতৰক নেওচি হলেও আমি 10 দিনৰ পৰা পৰিকল্পনা কৰি ৰংঘৰৰ সম্পূৰ্ণ প্ৰস্তুতি হৈ উঠিছোঁ।